Hello everyone. Welcome to Accountancy classes of HS first year. Today we will discuss about the systems of accounting. Okay? So basically systems of accounting refers to the principles and procedures that are followed for recording of transactions in the books of accounts. গটিকে সিস্টেম অফ একাউন্টিং বুলি ক'লে আমি বুজিব লাগিব যে বুকস অফ একাউন্টস বা হিসাপৰ বহীত বিজনেছ ট্ৰানজেকশ্যনবিলাক বা ব্যৱসায়ৰ যিবিলাক লেনদেন আছে সেইসমূহ ৰেকৰ্ড কৰোঁতে বা লিখোঁতে যিবিলাক নীতি বা পদ্ধতি ব্যৱহাৰ কৰা হয় তাকে আমি সিস্টেম অফ একাউন্টিং বুলি ক'ব পাৰিম ঠিক আছে সো সিস্টেম অফ একাউন্টিং ৰেফাৰ্ছ টু দ্য প্ৰিন্সিপলছ and procedures followed for recording of transactions in the books of accounts. Okay? So from the point of view of the systems of recording, it may be divided into the following types. It's like accounting systems are of two types, that are double entry system and single entry system. ঠিক আছে এতিয়া সিস্টেম অফ একাউন্টিংক আমি দুটা ভাগত ভাগ কৰিম হিয়া হৈ গল ডাবল এন্ট্ৰি সিস্টেম আৰু তাৰ লগতে হৈ গল সিঙ্গল এন্ট্ৰি সিস্টেম সো নাও উই উইল ডিসকাস দ্য ডাবল এন্ট্ৰি সিস্টেম অফ একাউন্টিং আজি আমি ডাবল এন্ট্ৰি সিস্টেমৰ বিষয়ে পঢ়িম সিঙ্গল এন্ট্ৰি সিস্টেমৰ বিষয়ে তোমালোকৰ লগত পিছৰ চেপ্টাৰছত আছে আৰু আমি পিছৰ পৰ্যায়ত আমি কি কৰিম আলোচনা কৰিম গতিকে আজি আমি চাম ডাবল এন্ট্ৰি সিস্টেম মানেনো কি হয় ঠিক আছে ডাবল এন্ট্ৰি সিস্টেম বহুত ইম্পৰ্টেন্ট হয় বিকজ আমাৰ গুটে একাউন্টেন্সি ডাবল এন্ট্ৰি সিস্টেমৰ ওপৰতে বেসড হৈ আছে আমি নেক্সট আমি জিমান চ্যাপ্টাৰস পঢ়িম জিমান আমি প্ৰ্যাকটিক্যালস কৰিম সব ডাবল এন্ট্ৰি সিস্টেমৰ ওপৰতে বেসড হৈ থাকিব গতিকে আমি এটো অতিকে প্ৰয়োজনীয় আমি এটো জনা উচিত যে ডাবল এন্ট্ৰি সিস্টেমনো একচুয়ালি হয় কি ঠিক আছে So, double entry system was first propounded in 1340 in Italy, but it was developed in proper form in Venice at the end of 15th century by Luca Pacioli. And Luca Pacioli is considered as the father of modern accountancy. এটা কি হল আমি অলরেডি একাউন্টিং কনসেপ্টস পঢ়োতে আমি কি পঢ়িছিলো ডুৱেল এসপেক্ট কনসেপ্টৰ কথা আমি অলরেডি পঢ়ি আহিছিলো একন মই তোমালোকক হিষ্ট্ৰী কলো যে মেইনলি ইটালীত 1340 কি হৈছিলে প্ৰপাউণ্ড হৈছিলে তাৰ লগে লগে কি হল লিউকা পেচিওলি আছিলে তেওঁ ডেভেলপ কৰিছিলে আৰু সেইভাবে তেওঁক কি কৰা হয় ফাদাৰ অফ মডাৰ্ন একাউন্টিং বুলি কোৱা হয় এটা ডাবল এন্ট্ৰি সিস্টেমৰ কথা কলে আমি অলরেডি একাউন্টিং কনসেপ্ট পঢ়োতে আমি ডুৱেল এসপেক্ট কনসেপ্টৰ কথা পঢ়ি আহিছো হয়নে এই ডুৱেল এসপেক্ট কনসেপ্টটোকে আমি কি বুলি ক'ব পাৰো ডাবল এন্ট্ৰি সিস্টেম অফ একাউন্টিং বুলি আমি ক'ব পাৰো আৰু এই ডুৱেল এসপেক্ট কনসেপ্ট বা ডাবল এন্ট্ৰি সিস্টেম মোৰ যথেষ্ট সিগনিফিকেন্স আছে আমাৰ একাউন্টিংত ঠিক আছে এটা ডাবল এন্ট্ৰি সিস্টেম অফ একাউন্টিং আমাক কি কৈছিলে ই আমাক কৈছিলে যে প্ৰত্যেক ট্ৰানজেকচনৰে কি থাকে সদায় ডুৱেল এসপেক্ট থাকে এটা সাপোজ ধৰি লৈছো মই এটা মোবাইল ফোন 20000 দি মই কিনি আনিছো ইয়াত কি হৈছে মোৰ ওচৰলে মোবাইল ফোনটো আহিছে আৰু মোৰ পৰা 20000 rupees গুছি গৈছে I have paid 20000 rupees and I have purchased a mobile phone right ইয়াত কি হৈছে 20000 rupees মোৰ পৰা গুছি গৈছে আৰু মোবাইল ফোনটো মোৰ ওচৰলে আহিছে ইয়াত কি হৈছে ট্ৰানজেকচনটোত দুটা এসপেক্ট বা দুটা সাইড কি হৈছে ইয়াত সোমাই আছে এটা আৰু এটা কথা মই যেনিবা আৰু এটা এক্সাম্পল দিছো মই যেনিবা কি কৰিলো মোৰ ওচৰত এটা পুৰণা মোবাইল ফোন আছিল হেতু মই সেল কৰি দিলো মই বিক্ৰী কৰি দিলো ইয়াত আকৌ কি হৈছে মোৰ ওচৰলে মানি আহিছে আৰু মোৰ ওচৰৰ পৰা মোবাইল ফোনটো গুছি গৈছে ঠিক আছে ইয়াত কি হৈছে মোৰ ওচৰলে মানি আহিছে পইচা আহিছে আৰু মোৰ ওচৰৰ পৰা মোবাইল ফোনটো গুছি গৈছে কি হৈছে মানি কামছ ইন এণ্ড মোবাইল ফোন গোজ আউট ফ্ৰম মি ওকে So double entry system আমাক কৈছে যে যেতিয়া এটা ট্ৰানজেকচন ৰেকৰ্ড কৰা হয় তেতিয়া ডুৱেল বা দুয়োটা এসপেক্ট বা সাইডে কি কৰিব লাগিব আমি ৰেকৰ্ড কৰিব লাগিব দুয়োটা সাইড মানে কি হৈছে ইয়াত এটাটো ক্যাশ হৈছে
আৰু এটো কি হৈছে ফোনটো হৈছে হয়নে এই দুইটাই কি হৈছে এফেক্ট হৈছে গতিকে দুইটা সাইডে আমি ৰেকৰ্ড কৰিব লাগিব বুলি কৈছে এতে এটা এসপেক্টকে আমি অকল ৰেকৰ্ড নকৰো অকল এটা সাইডকে আমি কিন্তু ৰেকৰ্ড নকৰো ইয়াকে ডাবল এন্ট্ৰি সিস্টেম বুলি হেভাবে কৈছে ডাবল মানে দুটা নহয় জানো গতিকে দুটা সাইড আমি কি কৰিব লাগিব ৰেকৰ্ড কৰিব লাগিব আৰু আমাৰ একাউন্টিংত ডাবল এন্ট্ৰি সিস্টেমৰ বহুত সিগনিফিকেন্স আছে মই অলৰেডি কৈছো আৰু আমাৰ গোটেই একাউন্টিং বস্তুটো ডাবল এন্ট্ৰি সিস্টেমৰ ওপৰতে বেসড হৈ আছে পিছত তোমালোকে আৰু ডিটেইলছত ডাবল এন্ট্ৰি সিস্টেমৰ বিষয় পঢ়িবলৈ পাবা এটা যেতিয়া কি হয় ট্ৰানজেকচন হয় তাত সদায় দুটা সাইড আছে অলৰেডি মই কৈছো তোমালোকক আমি কিবা এটা বস্তু বা গুডস যেনিবা আমি ৰিসিভ কৰিছো আৰু আমি কি কৰিছো তাৰ কাৰণে আমি পেমেন্ট কৰিছো বস্তু এটা ৰিসিভ কৰিছো আৰু পেমেন্ট কৰিছো এতিয়া এনেকুৱাটো নহয় যে বিজনেছটো অকল ৰিসিভহে কৰিছে অকল ৰিসিভ কৰিছে বস্তু যেনিবা ৰিসিভ হৈছে আৰু তাৰ হলনি একো পেমেন্টে কৰা নাই তেনেকুৱাটো কেতিয়াও নহয় আৰু এনেকুৱাও নহয় যে অকল পেমেন্টে কৰি আছে আৰু তাৰ হলনি একো ৰিসিভহে কৰা নাই তেনেকুৱাও নহয় এটা বস্তু সদায় কি হয় সদায় পেমেন্ট কৰাৰ হলনিহে কি কৰা হয় সদায় তাক ৰিসিভ কৰা হয় পেমেন্ট কৰিছে আৰু ৰিসিভ কৰিছে বা লৈছে সাপোজ ধৰি লৈছো মেচিন এটা কিনিছে এটা বিজনেছে ইয়াত কি হৈছে মেচিনটো আহিছে আৰু মানি কি হৈছে উলাই গৈছে মেচিন কামস ইন এন্ড ক্যাশ গোজ আউট ৰাইট ইয়াত দুইটা এসপেক্টে এফেক্ট হৈছে নে মেচিন আৰু ক্যাশ দুইটা কি হৈছে দুইটা সাইডে এফেক্ট হৈছে বিকজ আমি মেচিনটো পইচা দি কিনি আনিছো মেচিনটো মোৰ ওচৰলৈ আহিছে পইচা উলাই গৈছে মেচিন আৰু ক্যাশ ইয়াত হৈ গল দুটা এসপেক্ট বা দুটা সাইড হয় so both the aspects are recorded that is why it is known as double entry system of accounting সেইবাবে ইয়াক কি বুলি কোৱা হয় ডাবল এন্ট্ৰি সিস্টেম অফ একাউন্টিং বুলি কোৱা হয় বিকজ দুইটা সাইডে কি হ'ব ইয়াত এফেক্ট হ'ব আৰু আমি ইয়াত ৰেকৰ্ড কৰিম বুকস অফ একাউন্টছত আমি ৰেকৰ্ড কৰিম ঠিক আছে now double entry system states that every transaction has twofold aspects and the effects of these twofold aspects are opposite in nature if one aspect called an account receives a benefit there must be another aspect or an account to impart the benefit okay এটা কি কৈছে ডাবল এন্ট্ৰি সিস্টেম আমাক কয় যে প্ৰতিটো ট্ৰানজেকচনৰে দুটা সাইড থাকে আৰু দুটা সাইডে কি হৈছে ইটু হিটুৰ অপোজিট হ'ব both are opposite in nature আমি অলৰেডি পালো দুটা এসপেক্ট যে থাকে আৰু এতিয়া কৈছে যে দুটা এসপেক্টে কি হ'ব অপোজিট হ'ব মানে এটা সাইডে যদি বেনিফিট বা কিবা সুবিধা এটা ৰিসিভ কৰিছে তেন্তে আন এটা সাইড থাকিব লাগিব যিয়ে কি কৰিব বেনিফিট বা সুবিধাটো দিব লাগিব ফৰ এক্সাম্পল I have given you 100 rupees মই তোমাক 100 টকা দিছো ইয়াত তুমি 100 rupees ৰিসিভ কৰিছা নহয় জানো আৰু মই 100 rupees তোমাক দিছো ইয়াত কি হৈছে বাৰু ইয়াত এজনে ৰিসিভ কৰিছে আৰু এজনে দিছে I have given you 100 rupees মই দিছো তুমি লৈছা এজনে ৰিসিভ কৰিছে আৰু মই কি কৰিছো দিছো ইয়াত দুটা সাইড আছে হয়নে দুটা সাইড এফেক্ট হৈছে আৰু দুইটা সাইডে কি হৈছে নেচাৰটো অপোজিট হৈছে এজনে দিছে আৰু এজনে লৈছে so নেচাৰটো কি হৈছে ইয়াত অপোজিট হৈছে okay and under this system every transaction is recorded in an accounting format having two sides namely left hand side and right hand side আকৌ কি কৈছে এই সিস্টেমটোৰ আন্ডাৰত প্ৰতিটো ট্ৰানজেকচনে এটা ফৰমেটত ৰেকৰ্ড কৰা হয় পিছত আমি পাম যাক আমি একাউন্ট বুলি কম এটা ফৰমেট হয় একাউন্ট আৰু এই একাউন্টৰ কি থাকে সদায় দুটা সাইড থাকে লেফট হ্যান্ড সাইড থাকিব আৰু ৰাইট হ্যান্ড সাইড যেটো আমি ডেবিট সাইড আৰু ক্ৰেডিট সাইড বুলি কম ইয়াৰ নেক্সট ক্লাছত মই তোমালোকক ডেবিট আৰু ক্ৰেডিটৰ ওপৰত আমি ডিসকাস কৰিম ঠিক আছে আৰু এই যেটো একাউন্ট হ'ব এতিয়া মই তোমালোকক থুলমুলকে কৈ গৈছো এই একাউন্টৰ শেপটো সদায় ইংলিশ যেটো এলফাবেট টি হয় তো টি শেপটোৰ নিচিনা হয় আৰু এই সাইড দুটাকে আমি ডেবিট সাইড আৰু কি বুলি কম ক্ৰেডিট সাইড বুলি কম একাউন্টৰ
ঠিক আছে ইয়াৰ পিছৰ ক্লাছত আমি ডেবিট ক্ৰেডিটৰ ওপৰত ডিটেইলছত আমি কি কৰিম ডিসকাস কৰিম গতিকে এই সিস্টেমটোৰ আন্ডাৰত প্ৰতিটো ট্ৰানজেকচনে কি কৰিব এটা ফৰমেট এটাত কি কৰিম আমি ৰেকৰ্ড কৰিম যাক আমি কি বুলি কম একাউন্ট বুলি কম ঠিক আছে okay now most important point to be kept in mind is that for the purpose of recording, a transaction is required to be analyzed from the point of view of the party in whose books of accounts the recording is to be made. This analysis is required in order to ascertain the accounts affected by the transaction. গতিকে বিজনেস এটাই যেতিয়া ৰেকৰ্ডিং কৰিব এইটো চোৱাটো অতিকে দৰকাৰী যে কোনটো পাৰ্টিৰ ফালৰ পৰা বা কোনটো পাৰ্টিৰ পইণ্ট অফ ভিউৰ পৰা ৰেকৰ্ডিংটো কৰা হৈছে ঠিক আছে কোনটো পাৰ্টিয়ে বা কোনটো পাৰ্টিৰ পইণ্ট অফ ভিউৰ পৰা ৰেকৰ্ডিংটো কৰা হৈছে এইটো জনাটো অতি দৰকাৰ হয় okay now for example Mr. A paid rupees 500 to Mr. B. Now, most important point to be considered is in whose books of accounts the recording is to be made. Right? If the recording is to be made in the books of A, from his point of view, we find that cash has gone out and B has received the same. Therefore, the two full aspects are cash and B. Right? তো ইয়াত উদাহৰণ স্বৰূপে আমি ক'ব পাৰোঁ যে মিষ্টাৰ এ 500 টকা মিষ্টাৰ বিক দিছে ইয়াত আমাৰ চাব লগা আটাইতকৈ দৰকাৰী কথাটো হ'ল যে কাৰ বুকছ অফ একাউণ্টছত আমি ট্ৰানজেকশ্যনটো ৰেকৰ্ড কৰিম বা কাৰ পইণ্ট অফ ভিউৰ ফালৰ পৰা আমি কি কৰিম ৰেকৰ্ডিং কৰিম যদি আমি এৰ ফালৰ পৰা চাওঁ এৰ যদি পইণ্ট অফ ভিউৰ পৰা চাওঁ তেতিয়া আমি দেখিম যে কেছ বা টকা কি হৈছে ইয়াৰ পৰা ওলাই গৈছে because Mr. A paid rupees 500 to Mr. B হয় নাই গতিকে এৰ ফালৰ পৰা যদি আমি চাওঁ Mr. A বিক পইচা দি দিছে ক্যাশ কি হৈছে ওলাই গৈছে আৰু B এ কি কৰিছে 500 rupees ৰিসিভ কৰিছে বা তেওঁ পাইছে গতিকে এই ট্ৰানজেকশ্যনটোৰ দুটা সাইড আছে Mr. A paid 500 rupees to Mr. B ইয়াত দুটা সাইড আছে সাইড দুটা হৈ গল ক্যাশ আৰু Mr. B এৰ ফালৰ পৰা যদি আমি চাওঁ কি হৈছে cash ulai goise aru B e ki korise receive korise cash goes out and B is the receiver right gotike etu example or through ami ki korilo buje palu eta next ami sam advantages of double entry system of accounting okay so double entry system has a good number of advantages right the first one is scientific system Double entry system is a scientific system of recording business transactions as compared to other systems. Eti ami double entry system ok jodi baki jibilak systems ase tar logot jodi ami compare koru tente ami etu pam je double entry system ki hoy goise bahut scientific hoy I jotheshto bigyan sonmoto tothor uporot bhitti korise I bigyan sonmoto eta পদ্ধতি হয় ঠিক আছে গটিকে ফার্স্ট অ্যাডভান্টেজেস টু হৈ গল ইট ইজ এ সায়েন্টিফিক সিস্টেম সেকেন্ড ওয়ান ইজ কমপ্লিট রেকর্ড আন্ডার দিস সিস্টেম two aspects of every transactions are recorded in their concerned accounts thus it makes a complete record of business transaction because records of both the aspects are made এতিয়া আমি কি গম পালো যে ডাবল এন্ট্ৰি সিস্টেমৰ আন্ডাৰত প্ৰত্যেকটো ট্ৰানজেকচনৰে সদায় কি কৰা হয় দুটা সাইড থাকে আৰু দুটা সাইডে আমি কি কৰিছো ৰেকৰ্ড কৰিম গটিকে দুটা সাইডে ৰেকৰ্ড কৰাৰ লগে লগে ই কি হৈ যায় এটা কমপ্লিট বা এটা সম্পূৰ্ণ সিস্টেম হয় যত কি কৰা হয় যে ট্ৰানজেকচন এটাৰ ডুৱেল এসপেক্ট বা বোথ সাইডে কি কৰা হয় ৰেকৰ্ড কৰা হয় যিয়ে ইয়াক কি কৰিছে এটা সম্পূৰ্ণতা প্ৰদান কৰিছে এই সিস্টেমটো Next is checks arithmetical accuracy. Arithmetical accuracy মানে হৈ গল কিবা এটা বস্তু mathematically কিমান correct হয় তাৰ মানে গাণিতিক শুদ্ধতা কিমান আছে সেই বিষয়ে চোৱা হয়
Since two aspects of each transactions are recorded in two accounts in opposite direction with equal amounts, there will be an equal amount of debit and credit. আমি অলৰেডি গম পাইছোঁ ডেবিট আৰু ক্ৰেডিট বুলি দুটা ছাইড থাকিব, এখন একাউণ্ট থাকে, এটা ছাইড ডেবিট হ'ব, এটা ছাইড ক্ৰেডিট হ'ব, আৰু প্ৰত্যেকটো ট্ৰানজেকশ্যনৰে কি কৰা হ'ব, দুয়োটা ছাইডে কি কৰিম আমি ৰেকৰ্ড কৰিম। এণ্ড ইট ইজ প্ৰুভড বাই প্ৰিপেয়াৰিং এ ট্ৰায়েল বেলেঞ্চ। ট্ৰায়েল বেলেঞ্চ কি হয় তোমালোকে নেক্সট চেপ্টাৰত গম পাবা। এতিয়া জাষ্ট ইমানেই গম পোৱা যে ট্ৰায়েল বেলেঞ্চে কি কৰে, সদায় এৰিথমেটিকেল একিউৰেচি চেক কৰে। একাউণ্টছৰ এৰিথমেটিকেল একিউৰেচি চেক কৰাত ট্ৰায়েল বেলেঞ্চে সহায় কৰে। গতিকে ট্ৰায়েল বেলেঞ্চ কি আমি গম পাম, আৰু ডাবল এণ্ট্ৰি ছিষ্টেমৰ আণ্ডাৰত ৰেকৰ্ডিং হোৱাৰ লগে লগে কি হৈ যাব, বহুত কিছুমান আমি একাউণ্টছ বনাম পিছলে যিবিলাকে তাৰ মেথমেটিকেল কাৰেক্টনেছটো কি কৰে, চেক কৰে। গতিকে এই ছিষ্টেমটো এৰিথমেটিকেলিও কি হয়, একিউৰেট হয় বা গাণিতিক শুদ্ধতা ইয়াত আছে। ঠিক আছে। নেক্সট ইজ এচাৰ্টেইনমেণ্ট অফ দ্য ৰিজাল্ট অফ বিজনেছ। এতিয়া কি হয়, বিজনেছ এটাৰ বেলেগ বেলেগ ধৰণৰ এক্টিভিটিজ থাকিব। চ' এই গোটেই বিজনেছ এক্টিভিটিজখিনিৰ পৰা আমি বিজনেছটোৰ ৰিজাল্ট গম পাম। আমি পিছত পঢ়িবলৈ পাম যে আমি যেতিয়া ফিনান্সিয়েল ষ্টেটমেণ্ট বুলি তোমালোকৰ এটা চেপ্টাৰ আছে, তাত আমি গম পাম ফিনান্সিয়েল ষ্টেটমেণ্ট বুলি ক'লে থাকে ট্ৰেডিং একাউণ্ট থাকে, প্ৰফিট এণ্ড লছ একাউণ্ট থাকে, আৰু ইয়াৰে ট্ৰেডিং আৰু প্ৰফিট এণ্ড লছ একাউণ্টে আমাক কিমান প্ৰফিট হৈছে, লছ হৈছে এইবিলাক জনাত আমাক সহায় কৰিব। গতিকে বিজনেছ এটাৰ ৰিজাল্ট জনাটো কি কৰে, ডাবল এণ্ট্ৰি ছিষ্টেমে সহায় কৰে। প্ৰফিট হৈছে নে লছ হৈছে এইটো জনাত আমাক সহায় হয়। নেক্সট ইজ এচাৰ্টেইনমেণ্ট অফ ফাইনেন্সিয়েল পজিশ্যন। অ'কে, তো ডাবল এণ্ট্ৰি ছিষ্টেমে আমাক কি কৰে, এটা বিজনেছৰ ইকনমিক কণ্ডিশ্যন কেনেকুৱা হয় সেইটো জনাত সহায় কৰে। তাৰ কাৰণেও আমি কি বনাম, এখন ষ্টেটমেণ্ট বনাম যিখনক বেলেঞ্চ শ্বীট বুলি কোৱা হয়। তাৰ বিষয়েও আমি পিছত পঢ়িবলৈ পাম। তো এই বেলেঞ্চ শ্বীটটো বনোৱাৰ লগে লগে আমি বিজনেছ এটাৰ ফিনান্সিয়েল পজিশ্যন বা ইকনমিক কণ্ডিশ্যনটোৰ কথা গম পাম, কিমান চাউণ্ড, কিমান ষ্ট্ৰং হয়, কিমান ভাল হয়, বেয়া হয়, আমি সকলো গম পাম। গতিকে এইবিলাক হৈ গ'ল ডাবল এণ্ট্ৰি ছিষ্টেমৰ কিছুমান এডভান্টেজেছ, ডেট ইট ইজ এ চাইণ্টিফিক ছিষ্টেম এণ্ড কমপ্লিট ৰেকৰ্ড, checks arithmetical accuracy, ascertainment of the results of business, and ascertainment of financial position. Okay? Now, the disadvantages. In fact, there are no disadvantages of double entry system of bookkeeping. However, considering the size of the organization using the system, this type of disadvantages may come. Okay, এনে নৰ্মেলি আমি যদি ক'বলৈ যাওঁ ডাবল এণ্ট্ৰি ছিষ্টেমৰ তেনেকুৱা বিশেষ একো ড্ৰবেক নায়েই, কিন্তু কেনেকুৱা টাইপৰ অৰ্গেনাইজেশ্যনে এইটো ব্যৱহাৰ কৰিছে তাৰ ওপৰত ভিত্তি কৰি পেলাই আমি কিছুমান ড্ৰবেক বা ডিছএডভান্টেজেছ বা অসুবিধাৰ কথা আমি উল্লেখ কৰিব পাৰোঁ। তাৰ প্ৰথমটো হৈছে ৰিকুৱাৰমেণ্ট অফ এক্সপাৰ্ট নলেজ। The maintenance of books of accounts under this system requires the bookkeeper to have expert knowledge. কি কৈছে যে বুকছ অফ একাউণ্টছত যিজন ব্যক্তিয়ে ৰেকৰ্ড কৰিব তেওঁৰ কিন্তু একাউণ্টিঙৰ ওপৰত নলেজ থকাটো দৰকাৰ। It cannot be maintained by a layman. Nowadays, accounting is a profession and is being practiced by qualified accountants. Right? গতিকে যিকোনো এজন মানুহে, সাধাৰণ যিকোনো এজন মানুহে যাৰ একাউণ্টিঙৰ ওপৰত নলেজ নাই, তেওঁলোকে কিন্তু ডাবল এণ্ট্ৰি ছিষ্টেমৰ আণ্ডাৰত ৰেকৰ্ডিং কৰিব নোৱাৰে। বিকজ ডাবল এণ্ট্ৰি ছিষ্টেমৰ আণ্ডাৰত ৰেকৰ্ডিং কৰিবলৈ হ'লে কি লাগিব, একাউণ্টিং নলেজৰ দৰকাৰ হ'ব, এক্সপাৰ্ট নলেজ লাগিব। আৰু আজিকালি একাউণ্টিঙৰ কি থাকে, বহুত কিছুমান প্ৰফেশ্যনেল কৰ্চেছ থাকে, কষ্ট একাউণ্টেণ্ট থাকে, চাৰ্টাৰ্ড একাউণ্টেণ্ট থাকে, এইবিলাক প্ৰফেশ্যনেল কৰ্চ পঢ়িব লাগিব, তেতিয়াহে তোমাৰ এই বিষয়ে জ্ঞান আহৰণ হ'ব। গতিকে এক্সপাৰ্ট নলেজ বা একাউণ্টিং নলেজ থকাটো দৰকাৰ। একাউণ্টিং নলেজ নোহোৱাকৈ কিন্তু যিকোনো মানুহে এই ছিষ্টেমটো এডপ্ট কৰিব নোৱাৰে। গতিকে এইটো ইয়াৰ এটা অসুবিধা। ছেকেণ্ড ইজ লেংদি প্ৰচেছ। The process of recording, classifying, analyzing, interpreting the accounts is very tedious and lengthy, right?
আমি অলৰেডি একাউণ্টিং কি তোমালোকক হেমন্ত ছাৰে পঢ়াইছে একাউণ্টিং কি হয় আৰু তাৰ প্ৰচেছবোৰৰ কথাও কৈছে যে যেতিয়া ৰেকৰ্ডিং কৰা হয় যেতিয়া লিখা হয় লিখিত অৱস্থাত ৰখা হয় ক্লাছিফাই যেতিয়া কৰা হয় লিখাৰ পিছত যেতিয়া বিভাজন কৰা হয় বা কেটেগৰাইজ যেতিয়া আমি কৰোঁ বা যেতিয়া এনালাইজ কৰোঁ বিশ্লেষণ কৰোঁ বহুত কিছুমান প্ৰচেছ কি হৈ যায় ইয়াত জড়িত হৈ থাকে গতিকে এই গোটেই প্ৰচেছখিনিয়ে কি কৰে এই গোটেই ছিষ্টেমটোক এটা লেণ্ডি প্ৰচেছলৈ পৰিণত কৰে এটা দীঘলীয়া এটা প্ৰচেছ হৈ যায় পদ্ধতিটো দীঘলীয়া হৈ যায় আৰু যথেষ্ট টাইম কনজিউমিঙো হয় সময়ৰ প্ৰয়োজন হয় গতিকে ইও হ'ব ইয়াৰ এটা অসুবিধা নেক্সট ইজ ইট ইজ এন এক্সপেনচিভ ছিষ্টেম The system requires an organization to maintain a large number of books of accounts. Accounts department is also required to be staffed by qualified and trained person requiring the payment of high salaries. So it is an expensive process. আমি অলৰেডি গম পাইছোঁ যে ডাবল এণ্ট্ৰি ছিষ্টেম এডপ্ট কৰিবলৈ হ'লে ইউজ কৰিবলৈ হ'লে এক্সপাৰ্ট নলেজ লাগিব তাৰ লগে লগে কি হৈ যাব কিছুমান মানুহৰ প্ৰয়োজন হ'ব কোৱালিফাইড বা ট্ৰেইনড মানুহ কিছুমানৰ দৰকাৰ হ'ব আৰু যিসকলক খুব হাই চেলাৰি দিও ৰাখিব লাগিব গতিকে তাৰ লগে লগে কি হ'ব এইটো এটা এক্সপেনচিভ প্ৰচেছ নহ'ব জানো ইয়াত খৰচ জড়িত হৈ আছে খৰচটো বেছি হ'ব গতিকে এইটো ইয়াৰ এটা কি হ'ব পাৰে ড্ৰবেক হ'ব পাৰে And next and last one is unsuitable for small organizations. As it is expensive and requires the service of qualified person, it may not be suitable and economical for small organization to maintain books of accounts under this system. আমি অলৰেডি গম পালোঁ যে এই প্ৰচেছটো কি হৈ যায় এক্সপেনচিভ হয় খৰচ থাকে ইয়াত বহুত আৰু ইয়াত কিছুমান কোৱালিফাইড মানুহ বা কিছুমান যাৰ একাউণ্টিং নলেজ আছে যিবিলাক ট্ৰেইনড হয় মানুহ তেনেকুৱা কিছুমান কোৱালিফাইড পাৰ্চনৰ কি থাকে ইয়াত প্ৰয়োজন থাকে গতিকে যিকোনো এটা সৰু অৰ্গেনাইজেশ্যন যাৰ ইমান হয়তো ইকনমিক কণ্ডিশ্যনো ভাল নহ'ব পাৰে বা তেওঁলোকে বহুত কোৱালিফাইড মানুহ এফৰ্ড কৰিব নোৱাৰিবও পাৰে গতিকে তেনেকুৱা সৰু অৰ্গেনাইজেশ্যন বা স্মল অৰ্গেনাইজেশ্যনৰ কাৰণে এনেকুৱা টাইপৰ এটা ছিষ্টেম এডপ্ট কৰাটো কেতিয়াবা ইমান সুইটেবল নহ'বও পাৰে সেইবাবে কৈছে as it is an expensive and it requires the services of qualified person it may not be suitable and economical for the small organization to maintain books of accounts under this systems okay so these are the disadvantages of double entry system গতিকে আজি আমি কি পঢ়িলো system of accounting আমি দুটা পালো এটা double entry আৰু এটা হৈ গল single entry বিষয়ে আমি পিছৰ যেতিয়া চ্যাপ্টাৰস পঢ়িম তেতিয়া আমি ডিসকাস কৰিম ডিটেইলছত এতিয়া আমি মিনিং গম পালো একচুয়ালি ডাবল এন্ট্ৰি সিস্টেম মানে হয় কি তাৰ উপৰিও ইয়াৰ এডভান্টেজেস আৰু ডিসএডভান্টেজেসৰ কথা গম পালো ঠিক আছে so okay this is for today we have talked about in details the double entry system of accounting okay single entry বিষয়ে আমি পিছত পঢ়িম so this is for today thank you so much and if you have any queries then clear it in your next class tomorrow okay thank you so much